কবি হীৰেণ ভট্টাচাৰ্যৰ ৰচিত কবিতা পৃথিৱী মোৰ কবিতা। পৃথিৱী মোৰ কবিতা, কলম মোৰ কমাৰৰ হাতৰ হাতুৰি, কলম মোৰ কমাৰৰ হাতৰ হাতুৰি, ভাঙি পিটি গঢ়ি লওঁ শব্দ, খেতিয়কৰ ফাল যেন চোকা, শিৰলুত সোণৰ সীতা, মিস্ত্ৰীৰ কৰত যেন ৰোহ, কঠিন কাঠৰ আহ ফালি টানি আনো অভিজ্ঞতাৰ তেজ লগা শব্দ, চাওতাল মৰদৰ ধনুৰ কাৰ যেন লক্ষ্যভেদী একো একোটা শব্দ মোৰ, ৰক্ত মাংস ইচ্ছাত তীব্ৰ হৈ উঠে সিহঁতৰ কোনোটো পৰ্বতৰ দৰে উদ্ধত, কোনোটো নদীৰ দৰে দত, আৰু কোনোটো বা হ্ৰদৰ দৰে গম্ভীৰ, কাৰো কথাত উঠা বহা নকৰে, নদ নদী পৰ্বত চিত্ৰিত বিপুল মহাদেশৰ মই কবি, পৃথিৱী মোৰ কবিতা।